নমস্কাৰ আমাৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনালোঁ এতিয়া মই ৰাতিপুৱাই আজি ভাবিলোঁ চেৱে খাওঁ বুলি গাখীৰো আছিলে কালিৰ তাকে ভাবিলোঁ চেৱাই খাওঁ আজি ৰোষ্টেড হয় চেৱাটো এতিয়া বনাবলৈ লৈছোঁ ভিডিঅ' এটাও আৰম্ভ কৰি দিছোঁ কি কিনো দেখাব পাৰোঁ অকণমান আজি ওলায়ো যাম বুলি ভাবিছোঁ তাকে ভিডিঅ'টো আপোনালোকে চাই থাকিবচোন শেষলৈকে এতিয়া মই গাখীৰখিনি অলপমান উতলিব দিলোঁ ফ্ৰিজত আছিল যিহেতু ঠাণ্ডা হৈ আছিলে উতলিব দি কৰি চেৱাইখিনি দি দিলোঁ গাখীৰ বহুতেই দৰকাৰ হয় চেৱত বনালে মানে শুকান হৈ গ'লেও বেয়া লাগে এয়া দেখিছেনে ইমানখিনি গাখীৰ দিছিলোঁ আধা লিটাৰৰ ওপৰত আছিলে তথাপি শুকাই গৈছে এতিয়া মই আকৌ গৰম গাখীৰ অলপমান দি পেলাই খাম এতিয়া তাৰপাছতে কালি যে পনীৰ বনাইছিলোঁ পনীৰখিনি মই তেনেকেই থৈ দিলোঁ নহয় এতিয়া মই ভাবিছোঁ পনীৰটো মই চেপ দিওঁ বুলি মানে টুকুৰা টুকুৰ কৰি কাটো আজি বনাই খাম বোলো কেনেকুৱা হয় ভাবিছিলোঁ অকণমান হ'ব বুলি কিন্তু লাডুটো ডাঙৰেই হৈছে দেখিছে এতিয়া মই ধুনীয়াকৈ বনাই লৈ দেখিছেনে শুকাই গৈছে একদম পানীটোৱে নাইকিয়াই হৈ গ'ল মই কালি থৈ দিলোঁ মানে সময় নহ'লে যে এতিয়া ধুনীয়াকৈ মই এইখিনি টুকুৰা টুকুৰ পনীৰক চেপ দিম তাকে চাই থাকিব দেই ভিডিঅ'টো আপোনালোকে শেষলৈকে কেনেকুৱা হয় জনাব শেষত আৰু মই এতিয়া এইখিনি লৈ ল'লোঁ উলিয়াই এতিয়া মই অকণমান এনেকৈ মঠিম মঠি লৈ পেলাই মই মানে ডিচাইড কৰিলোঁ ৰসগোল্লা নবনাওঁ যিহেতু একে মেহনত কৰিব লাগিব চেনি পানী কিবাকিবি পাঁচটামান হ'ব মানে চাৰিটামান হ'ব আৰু বনাওঁ বুলি ক'লে সেইটো কাৰণে ভাবিছোঁ পনীৰকে বনাওঁ দহ পিচমান পনীৰ ওলাব আমি তিনিটা মানুহ ধুনীয়াকৈ খাব পাৰিম দুই তিনিটা মানুহে সেইকাৰণে মই এতিয়া ধুনীয়াকৈখিনি মুকাই গৈছে দেখিছেনে মঠি পেলাই মই শুকাই গৈছে একদম ধুনীয়াকৈখিনি মই মঠিম মঠিলা এটা পিঠা নিচিনা কৰিম কৰি কাটি কাটি ফ্ৰিজত ভৰাই থৈ দিম ৰাতিলৈ খাব পাৰিম আপোনালোকক দেখাম বাৰু কেইপিছ পনীৰ চাই নিদিব আৰু এতিয়া এয়া চাব পাৰে মই কি কৰিছিলোঁ প্ৰথমে গোটেই প্লেটখনত কৰিছিলোঁ কিন্তু মই ভাবিলোঁ নহয় পাতল হ'ব ভাঙি যোৱাৰ চাঞ্চ থাকিব সেইকাৰণে মই অলপমান মোটা কৰিছোঁ মানে ডাঠ কৰিছোঁ বস্তুটো অলপমান চপাই দিলোঁ একদম তেল তেল হৈ গৈছে গাখীৰটো অলপমান চপাই দিলোঁ চপাই পেলাই ডাঠ কৰি দিছোঁ এতিয়া কাটি কৰিও মই এনেকৈ থৈ দিব পাৰোঁ ফ্ৰিজতে নহ'লে ফ্ৰিজত পৰা উলিয়াই কৰি বনোৱা সময়তো কাটি ল'ব পাৰোঁ একো কথা নাই এতিয়া মানে মই নাকাটো বুলি ভাবিছোঁ ধুনীয়াকৈ একদম এনেকৈ সমান কৰি থৈ দিছোঁ ডাঠ কৰি লৈ হ'ব দেই পোন্ধৰ বিছ পিছ হ'ব ধুনীয়াকৈ চাব পাৰিম একদম আপোনালোকক আজি ৰেচিপিটো দেখাম দেই মই বনোৱা পনীৰৰ এতিয়া মই এইটো বস্তু এনেকৈ ডাঠ হৈছে দেখিছেনে এইটো মই এনেকৈয়ে ফ্ৰিজত থৈ দিম প্লেটখন বনোৱাৰ সময়তে মই টুকুৰা টুকুৰ কৰি টিউবছ কৰি কাটি কাটি ল'ম সেয়া সিজনে ঢেঁকীয়া কিনি আনিবলগীয়া হৈছে মানে মই ঢেকীয়া যে ইমান ভাল পাওঁ খাই আমি যিহেতু গাঁৱৰ মানুহ এইবোৰ বস্তু কিনিবলৈ অকণমান গাত লাগে যিহেতু মানে বিনামূল্যতে পাওঁ মানে পথাৰত হওক আমাৰ তাৰ কাষতে হওক এইবিলাক আগতে মানে আগতে নহয় এতিয়াও বিচাৰিলেই পায় ন এনেই কিন্তু মোৰ মানে কালি বজাৰত গ'লোঁ হাজবেণ্ডৰ লগতে বজাৰত যাওঁতে মানে মোৰ দেখি ইমান মানে ভবা নাই আৰু ক'ৰ পৰা নিচিনা এই কথা মই মাত্ৰ ঢেকীয়া মুঠি লৈছোঁহে আৰু কাৰণ মই বহুত ভাল পাওঁ খাই এতিয়া ভাবিছোঁ ঢেকীয়াখিনি মই বাচোঁ ধুনীয়াকৈ বাচি লৈ ভাজিম বুলি ভাবিছোঁ এনেকৈ মুঠি দহ টকা ঠিকে আছে বাৰু দহ টকা আৰু এয়া ঢেকীয়া বাচি আছোঁ মই হৈছেহে মানে পূৰা চাই চাই বাচিছোঁ আৰু মানে একো নাই আৰু চকুৰে মলি যিমানখিনি মলিব পাৰিছোঁ এনেকুৱা বেয়াবিলাক পেলাই দিছোঁ দেই কোনে কোনে ভাল পায় ঢেকীয়া খাই জনাবচোন দেই ভাজি বহুত ভাল পাওঁ জানানে অকণমান তেলত মানে সৰহকৈ দিব লাগে সৰহ বুলি নহয় অকণমান তেল দিব লাগে তাৰপিছত মচমচীয়া হৈ যোৱাকৈ নহয় অকণমান কোমল হৈ থাকিব লাগে মই যে সুদা ভাতেই খাই দিম আৰু ঢেকীয়া ভাজি সুদা ভাতৰ লগতে খাই দিম বেলেগ নালাগে আৰু এইবোৰ ঘৰলৈ আহিছিলোঁ কাপোৰ মেলিবলৈ তাৰপিছত অকণমান পৰিৱেশটো বোলো দেখাই দিওঁ আপোনালোকক ইমান সুন্দৰ পৰিৱেশ বতাহ মাৰি আছে একদম বতৰ ঠাণ্ডা তথাপিও কাপোৰকেইটা মেলিবলৈ আহিছোঁ বতাহতে শুকাওঁ বোলো আহিছোঁ বৰত কাপোৰ মেলিবলৈ কাপোৰকেইটা মেলি মানে ৰ'দটো ওলাইছে আৰু জেগা তেনে বৰষুণ বৰষুণ ক'ব আহি পেলাই কাপোৰকেইটা মেলি লওঁ আহি পেলাই শুকাই যাব পাৰে দেখিছোঁ ইমান ভাল লাগিছে দেখিবলৈ নাৰ্চাৰীখন পৰা ধুনীয়াকৈ ওলাই আছে আৰু ইয়াত দেখিছে ফেলে পাহাৰ ৱাও ইমান ভাল লাগিছে দেখিবলৈ ফেলে দেখিব পাৰিছে কাপোৰখিনি বতাহো মাৰি আছে আৰু পৰিৱেশটো ইমান ভাল লাগিছে আপোনালোকক দেখাওঁ আৰু ইভিনিং টাইমত অলপমান ওলাই আহিলোঁ ফেনচিলে বুলি আৰু এই মাৰ্কেটটো কোনে কোনে চিলি পাইছে জনাবচোন মই প্ৰথমবাৰ আহিছোঁ বাৰু ইমান ধুনীয়া ধুনীয়া কালেকচন আছে বেগৰ নহয় মই পাগল হৈ গৈছোঁ আৰু কি ল'ব পাৰোঁ তাকে চাওঁ বেগখিনি সঁচাকৈ বহুত মৰম লাগিছে মানে আৰু আৰু আমি আহি পালোহি আহিলৈ ফ্ৰেছ হ'লোঁ তাৰপিছতে এতিয়াতো চাহ একাপ খাবই লাগিব সন্ধিয়া হ'ল যিহেতু চাহ নাখাওঁ ভাবিছোঁ কল লৈ আহিছিলোঁ যিহে গৰম পৰিছে তাকে ভাবিলোঁ গাখীৰো আছে বানানাত চেক বনাওঁ বুলি এয়া ৰেডি কৰি লৈছোঁ সেইদিনা বনাইছিলোঁ আপোনালোকক দেখাইছিলোঁ বাৰু আকৌ অকণমান দেখাই দিছোঁ এয়া গাখীৰখিনি মই দি দিছোঁ কলখিনি টুকুৰা টুকুৰ কৰি লৈ কলটো ইমান পকাও নহয় বাৰু জোখৰে হৈ আছে আৰু এইফালে কাজুকেইটা মই অকণমান টুকুৰা টুকুৰ কৰি দিম আৰু মই ইয়াতে সকলোখিনি দি দিলোঁ চেনি বেছি নিদিওঁ চেনি অলপমান দিম বেছি মিঠা হৈ গ'লে মই ভাল নাপাওঁ মিঠাটো ইমান খাই একদম জোখৰ দিম কলো মিঠা হয় যিহেতু তাৰপাছতে মই এতিয়া গ্ৰাইণ্ডাৰত দি পেলাই মিক্স কৰি ল'ম গোটেইখিনি ইয়াতে মই এবাৰ মিক্সিটো মাৰিলোঁ কিন্তু মই আইচ দিব পাহৰি থাকিলোঁ আইচটো দিবই লাগিব আইচ টুকুৰা কেইটামান দি দিছোঁ মই তিনি টুকুৰামান আকৌ এবাৰ মাৰি দিম হৈ যাব ধুনীয়াকৈ তাৰপাছতে এয়া ধুনীয়াকৈ কৰি মেলি ল'লোঁ এতিয়া ইয়াতে দেখিছেনে গাৰ্নিছ কৰি দিছোঁ অলপমান কাজু বাদাম তিনিটা গিলাছত লৈ লৈছোঁ যিহেতু তিনিজন আছোঁ আমি অলপ অলপ হ'ল বেছি নহয় বাৰু আধা গিলাচ আধা গিলাচ এতিয়া এইটো মূৰ হয় এতিয়া ধুনীয়াকৈ খাই লওঁ আৰু এইফালে আজি অনা হ'ল ইয়াত দেখিছেনে মই প্ৰথমে যে কচ মাছ বুলি ভাবিছিলোঁ তাৰপিছত কওঁতেহে গম পাইছোঁ বৰালি মাছ হয় আজি বহুত দিনৰ মূৰত খাম কাৰ কাৰ প্ৰিয় হৈ জনাব বহুতেই বেয়া পায় বাৰু আমাৰ মাহঁতে বেয়া পায় খায় তাকে অলপমান দেখালে পাৰোঁ আমাৰ আজি বৰালি মাছ বনোৱা হ'ব লাও আলু আছে ইয়াত তলতে মই কাটি কৰি ৰেডি কৰি দিছোঁ আৰু বিলাহী এনে পিঁয়াজ মাছ ভাবি আছে আৰু এতিয়া বাই টেষ্টি টেষ্টিকে বনাব খাম আৰু তাৰপাছতে আজি মোৰ ভিডিঅ'টো ইমানেই আছিল কেনেকুৱা পালে জনাব কমেণ্ট কৰি তেতিয়াহ'লে আজিলৈ বা বাই